accident ro kotha koisu accident kya apunak sare kona neki apunar business partner or gotei family er accident ro kotha আপুনি কি কথা কব আহিছে মই অনুমান কৰিব পাৰিছো মোৰ স্বামী আৰু মোৰ সন্তানৰ হত্যাকাৰী মনালিসা তাকে কবলৈ আহিছে আপুনি নহয় জানো মাজনে তুমি কেনে কৈ কালি ৰাতি মনালিসাই সকলো কথা মোৰ আগত স্বীকাৰ কৰিছে আচৰিত আৰু তুমি ইমান সহজভাৱে তেন্তে মই কি কৰিম বৰা খুৰা মনালিসাই শাস্তি পালে জানো মোৰ স্বামী আৰু মোৰ সন্তান ঘূৰি আহিব পূৰণ কৰিব পাৰিব মোৰ এই উদং ঘৰখন সেইকাৰণে কি তুমি তাইক এৰি দিবা তাই এজনী হত্যাকাৰী আৰু তাইৰ কোনো ক্ষমা নাই তাই মোৰ পৰা ক্ষমা বিচৰা নাই তুমি কি ধাতুৰে কৰা মাজনী যিয়ে তোমাৰ ঘৰ ধ্বংস কৰি পেলাইছে তুমি তাৰ হৈ মাত দি আছা তাইক আপোনালোকে আইনী শাস্তি দিব তেওঁৰ সকলো শেষ হৈ যাব তেনে তুমি কি বিচৰা মাজনী মই বিচৰা সকলোবোৰ হেৰুৱালো বৰা খুৰা সেয়া মোক কোনো উভতাই দিব নোৱাৰে বৌ ঠিকে আছেনে কি কৰে তেওঁ তোৰ বৌ মোৰ বাবে সাঁথৰ হৈ পৰিছে মদন মানে যিজনী ছোৱালীয়ে এজনী অচিনাকি সৰু ছোৱালীৰ বাবে ৰুদ্ৰ ৰূপ ধৰিছে সেই একেজনী ছোৱালীয়ে নিজৰ সন্তান আৰু প্ৰণৱৰ হত্যাকাৰীক কেনেদৰে ক্ষমা কৰি দিব পাৰে ৰুদ্ৰ ৰূপ ধৰিছিল ক্ষমা কৰি দিলে মানে বৰদা কি হৈছে খুলি কওক না মই যিমান দূৰ বুজিলোঁ মাজনীৰ এইবোৰৰ প্ৰতি কোনো আক্ষেপ নাই তাইৰ মতে এইবোৰে তাইৰ সন্তান আৰু স্বামীক ঘূৰাই আনিব নোৱাৰে তাৰ মানে সকলোবোৰ বাছি গ'ল নহয় তাইৰ দৃষ্টিৰে চাব গ'লে তাই ভুল নহয় কিন্তু আমি আমাৰ দায়িত্ব পালন কৰিব লাগিব মদন দোষীয়ে শাস্তি পাবই লাগিব কি হৈছে মোৰ মনালিসাৰ প্ৰতি ইমান নিষ্ঠুৰ কিয় হৈ গৈছো মই নাই নাই তাইক বুজাম মই মৰমেৰে বুজাম তাইক আমাৰ ভালপোৱা এনেকৈ শেষ কৰিব নোৱাৰি আচৰিত মানুহজন ঘৰতো নাই অফিচতো নাই ফোনটো উঠোৱা নাই গম পাই পত্নীৰ সৈতে পলাই ফুৰিছে গুৰুৰ পত্নীৰ প্ৰতি প্ৰেম মই দেখিছোঁ কোনো ঠিক নাই নিজৰ পত্নীক বচাবলৈ প্লানিং কৰা নাইতো
মই আহিলো জান নাহি উপায়ো নাই কাৰণ তোমাক মোৰ প্ৰেমৰ সজাত বান্ধি ৰাখিবলৈ মই যি কাম কৰিছিলোঁ তাৰ কোনো ক্ষমা নাই কেৱল সেই শাস্তি তোমাৰ সন্মুখত ভুগিবলৈ মোৰ সাহস নহ'ল তুমি বহুত কষ্ট পালাহেঁতেন তোমাৰ দৰে ভাল পোৱাই পৃথিৱীত কোনেও কাকো দিব নোৱাৰে কিন্তু মই সন্দেহৰ বিষঢালি তাত শেষ কৰিলোঁ নতুনকৈ জীৱন আৰম্ভ কৰা মোক বিচাৰি সময় নষ্ট নকৰিবা জান হয়তো এই জনমত তোমাৰ সৈতে মোৰ সংগ ইমানেই লিখিছিল অহা জনমত যেন আকৌ তোমাৰেই হ'ব পাৰোঁ তোমাৰ মন ঠিক আছে মই ভুগিম তোমাক বিচাৰি ওলোৱাৰ শাস্তি ভুগিম মই তোমাক বিচাৰি ওলোৱাৰ শাস্তি ভুগিম তোমাক বিচাৰি উলিয়াম মন কিয় গুচি গলা মন ইমান সহজে কেনেকৈ মানিছোঁ হেৰুৱাবোৰ ঘূৰাই নাপায় কিন্তু বৌ ইমান উদাসীন হ'ল কিয় কোন মানুহে এনেকৈ মাফ কৰি দিব পাৰিব এক মিনিট বৰাদাই কৈছিল কোনোবা সৰু ছোৱালীজনীৰ কাৰণে বৌৱে ৰুদ্ৰমূৰ্তি ধৰিছিল কোন সেই ছোৱালী মা মা মোক মাফ কৰি দে বলদি মোক মাফ কৰি দিবি চুপ একমাত্ৰ বৰাদাৰ কাৰণে তহঁত জীয়াই আছ নহলে তহঁতক কেতিয়াবা শেষ কৰি পেলালোহেঁতেন ছাৰ অলপ মাত দিবচোন ছাৰ ছাৰ এতিয়া কি ক'ব আপুনি নে এতিয়াও আপুনি পত্নীৰ পক্ষই ল'ব আপুনি সকলো জানিছিল ন ছাৰ মই বুজিছোঁ আপুনি আপোনাৰ পত্নীক বহুত ভাল পায় কিন্তু কিন্তু এজন হত্যাকাৰীক আপুনি সিমানেই ভাল পাবনে ৰঞ্জুনৰ লগত তাই যি কৰিলে তাৰ বাবে ফাঁচীৰ শাস্তিও কম কিন্তু ৰঞ্জুনে আটাইবোৰ জনাৰ পিছত কি কৰিলে জানে তাইক ক্ষমা কৰি দিলে কিন্তু মই নোৱাৰিম ছাৰ এই পাপৰ শাস্তি আপোনাৰ পত্নীয়ে পাবই লাগিব তাৰ বাবে দৰকাৰ হ'লে মই আপোনাৰ লগত যুঁজিম কওক ক'ত লুকাই থৈছে কওক তেওঁক বিচাৰি যাওঁ পৰা যদি বিচাৰি পাওঁ তেওঁ নিশ্চয় শাস্তি পাব কলৈ যাব নাজানো
এনেকৈ ক'লে নহ'ব নহয়। কিন্তু এতিয়া কি হ'ব বৰদা? দিগন্তই তাৰ সকলোখিনি দুখ স্বীকাৰ কৰি লৈছে, কিন্তু তাক পুলিচত গতালোঁ যেতিয়া সি তাৰ ভুল স্বীকাৰ কৰিব আৰু তাৰ উচিত শাস্তি সি পাব। কিন্তু এটা কথা কি জান মদন, মাজনীয়ে জানো হেৰুৱা সংসাৰখন ঘূৰাই পাব। অঁ, আমি অপৰাধীক শাস্তি দিম, কিন্তু তাইক ন্যায় দিব নোৱাৰিম। বৌক এবাৰ লগ কৰিব নোৱাৰিম নে বৰদা? আচলতে মই তোক এটা কথা কোৱাই নাই মদন, মই অলপ স্বাৰ্থপৰ হৈ কাম কৰিছোঁ। কি কৈছে মই বুজা নাই বৰদা। তই এবাৰ ঘৰৰ পৰা আছোঁ? মই ঘৰ যাব নোৱাৰোঁ বৰদা, মাক মই যিটো কথা দি থৈ আহিছোঁ সেই কথাটো পূৰণ নকৰাকৈ মই। আপুনি মোৰ ঘৰৰ কথা কিবা গম পাইছিলে নেকি? তই যাচোন, বেছি প্ৰশ্ন কৰি নাথাকিবি, মই আহি আছোঁ। এইবোৰ বস্তু আমাৰ তাত খেলিবলৈ নাইয়েই। তহঁতিনো কি খেল? চোৰ পুলিচ। কি হ'ল? একো নাই, এতিয়াৰ পৰা যি খেলা মোৰ লগতে খেলিবা হা? হ'ব, কিন্তু তই চোৰ পুলিচ খেলিবলৈ জানো। অকল চোৰ পুলিচে আছে নেকি, বেলেগতো খেলিব পাৰি। কি খেল? তই এতিয়া সেইবোৰ সুধি থাকিব নালাগে, সময় আহিলে ক'ম দে। মই আবুটোক লগ কৰাই দিম দেই, আবুৱে তোক বহুত মৰম কৰিব, মামাও কৰিব, মামাই চবকে দম দি ফুৰেতো। যা, বহুত তেল মাৰি চল তোৰ, চাও পুতলাটো দেও, যা। সময়, সময়ৰ কি খেলা! আনৰ দুৰ্বল সময়ৰ সুবিধা লৈ সম্পত্তি গঢ়িছিল ব্ৰজেন অধিকাৰী। সময়ে তেওঁক দুৰ্বল কৰি পেলালে, একে সময়তে হাৰি গ'ল মনালিছা গুৰু শইকীয়া। গুৰুৰ পৰা কিন্তু এইখিনি কথা মই কল্পনা কৰা নাছিলোঁ, ইমান প্ৰেক্টিকেল মানুহজনে পত্নীৰ প্ৰেমত হাৰ মানিলে আৰু সকলো ৰঞ্জুনৰ নামত কৰি পেলালে। ঠিকেই, পত্নীয়ে কৰা কামৰ বাবে ক্ষমা খুজিবলৈ তেওঁৰ আৰু হাতত অন্য কোনো ৰাস্তা নাছিল। কিন্তু ৰঞ্জুনে কথাখিনি কি ভাবত বা লয়? তই আকৌ এবাৰ ভাবিছা মদন, একো শেষ হোৱা নাই, আমি আছোঁ তোৰ লগত। চিন্তা নকৰিবি, মই নমৰোঁ দে। মৰা কথা কিয় ক? নোৱাৰ যাব, মই তহঁতৰ পৰা অলপ দূৰত থাকিব বিচাৰোঁ। মাক মাৰিলোঁ, ববিক হেৰুৱালোঁ, এতিয়া তহঁতৰ জীৱনবোৰ শেষ কৰিবলৈ মোৰ মন নাই। ভালকৈ থাকিমচোন, থাক যাওঁ। কি হৈ আছে হা, টোপনি নাই? মোৰ চটা চি। আচ্ছা, তই কৰিব পাৰ, মই কৰিব নোৱাৰো। বাই বাৰু কি কৰি আছে? মই আছোঁ, মা দেউতা আছে, তথাপি কোনো মানুহ নোহোৱাৰ নিচিনা এই ছোৱালীজনীক নিজৰ লগত ৰাখিছে। আজিকালি কিমান ঘটনা ঘটি থাকে, কিবা মতলবত আছে তাই। অধিকাৰী ইণ্ডাষ্ট্ৰীৰ বায়েতো একমাত্ৰ মালিক, কোনোবাই যদি পঠাইছে তাইক। নাই নাই, এইবোৰ চাই থাকিলে নহ'ব। ভয় কৰিব নালাগে, একো নকৰোঁ, ব।
বাঘ আমাৰ পৰা আঁতৰাই নিব খুজিছ, কিন্তু মই থকালৈকে তোক সফল হ'বলৈ নিদিওঁ। নামটো কি তোৰ? মোৰ নাম, মোক চবে ববী বুলিয়ে মাতে, কিন্তু আবুৱে মোক কি নাম দিছে জান? কি? নুপুৰ। তোমাক একোৱে নালাগে, এনেকৈ নহয় মাজনী। আৰু সঁচা কথা ক'বলৈ গ'লে মই একো ধৰিব পৰা নাই তুমি কি ভাবি সিদ্ধান্তবোৰ লৈ আছা। তুমি বেয়া পালেও কথা এষাৰ ক'বই লাগিব। এজনী অচিনাকি ছোৱালী আগপিচ নজনাকৈ এনেকৈ ঘৰৰ ভিতৰত সোমাই ৰখাটো মই কিন্তু ভাল দেখা নাই। কৰা, তুমি যি ভাল দেখা কৰা, মই একো নকওঁ। বাৰু খুৰা, আপুনি যেনেকৈ কয় মই তেনেকৈ কৰিম। গুৰুৱে মোৰ নামত দি যোৱা কোম্পানীটোও মই চলাম। কিন্তু আপোনাৰ ওচৰত মোৰ এটা অনুৰোধ আছে, ৰাখিব পাৰিবনে? ছোৱালীজনীক মোৰ পৰা আঁতৰ নকৰিব পৰা কৰ। যোৱাৰ আগতে এবাৰ বুক নাই নাই কি ক'ম, কি কথা পাতিম, কিন্তু শেষবাৰৰ বাবে এবাৰ বুক মাতি নগ'লে ভাল হ'ব জানো? নাই নাই, মোৰ ভাষা নাই, কি বুলি সান্ত্বনা দিম বৌ আপোনাক? আপুনি আপুনি সকলো হেৰুৱাই যেনেকৈ নিথৰুৱা, ময়ো মোৰ সকলো হেৰুৱাই পেলাইছোঁ বৌ, ময়ো মোৰ সকলো হেৰুৱাই পেলাইছোঁ বৌ। মদন দা, ইমান দিনে ক'ত আছিলা তুমি? কি বুলিনো কওঁ তোমাক? মানে? একো নাই, কেনে আছা? আছো, জীয়াই আছে। বৌক এবাৰ আকৌ চাব। তাৰমানে সিও সেই ৰাস্তাকে বাছি ল'লে। মানে? একো নাই, পাৰিলে তাক ৰখাওক, এনেকৈ হাৰ মানি গুচি গ'লে কি পাবহি? ভালে হ'ল দে, এখন নতুন পৃথিৱীত সি নতুনকৈ জীৱন সলাব পাৰিব। তহঁতে জাগে যা, যা। ক'ত যাবি হা, কি পাবি তই? বুঝিছো যে নাপায়, যি মনত আহে তাকে কৰে। কি হ'ল? ঐ, মই এটা কথা ভাবিছো। কি কথা? কিন্তু তই খংটো নকৰিবি? নকৰো, ক। মোৰ আবুৰ তাত গ'লে আবুৱেতো মোক আহিব নিদিব, তেতিয়া মই কি কৰিম?